हेलो राइज सकल नमस्कार আপোনালোকে মোৰ ভিডিওটো অহাৰ বাবে ধন্যবাদ আপোনালোকে মোৰ ভিডিওছবোৰ তোমালোকে চাই আছা সবে ধন্যবাদ থ্যাংক ইউ ওয়েলকাম টু মাই ইউটিউব চেনেল মাস্কবয় সো আজ আমাৰ অটোকেডৰ কমপ্লিট হৈছিল সো স্টেপৰ নতুন টপিক আৰম্ভ কৰিছিল সো ইন্টাৰফেসৰ গল আৰু ৰিসেন্টলি মই হাউ টু ইনসার্ট নোট হেতু কৰিছিল সো আজি আমি শিকিম হাউ টু ইনসার্ট বিম ঠিক আছে আমি মানে বিমস কেনেকৈ এড কৰো এইবোৰ আমাৰ বিম হয় নে নাই এইবোৰ বিম হয় ঠিক আছে এইবোৰ আমি কেনেকৈ এড কৰো হেতু চাম সো এটা কেনেকৈ কৰো সোৱা স্ট্ৰাকচাৰ গলো সো লাষ্ট ক্লাস আমি ইকিলে পঢ়িছিলো তোমালোকে যদি কিবা ডাউট আছে মোৰ লাষ্ট ক্লাসৰ ভিডিও ডেসক্ৰিপশনটো লিংকত দিয়া থাকিব সো তোমালোকে চাই লবা হল সো এটা কি কৰো সোৱা এটা তোমালোকে এইখিনি বস্তু দেখি আছে না এইখিনি আমাৰ আমি সিলেক্ট কৰিব নোৱাৰো কিয় এইখিনি আমাৰ ভিজিবল হোৱা নাই সো এইখিনি বস্তু ভিজিবল কৰিব কাৰণে কি কৰিবা এইটো ড্ৰয়িং এৰিয়া আছে ইয়াত লেফট ক্লিক কৰিবা সো অটোমেটিক সব ভিজিবল হৈ যাব হল সো এটা আমি কি কৰিম এড বিম কৰিম সো এড বিম কৰিব কাৰণে তোমালোকে ইয়াতে আহিবা টুলবাৰত ঠিক আছে এটা এইটো কি টুলবাৰ হয় এইটো তোমালোকে ক্লিক কৰি ফেলে ইয়াতে ড্ৰেগ কৰি লোৱা এই টুলবাৰটোৰ নাম হ'ল জিওমেট্ৰিক টুলবাৰ দেখিলা এটা যদি এটা ডাবল ক্লিক কৰা ইয়াতে সোমাই যাব সো এড বিমৰ এইটো এড বিমল আহা তাৰপিছত এই নোডৰটো এটা নোডৰ পৰা আন এটা নোডলৈ নেক্সট নোডটোৰ পৰা আন এটা নোডলৈ এটা নোডৰ পৰা আন এটা নোডলৈ লেফট ক্লিক কৰিলে গ'ল লেফট ক্লিক কৰা আকৌ নেক্সট নোডটো লেফট ক্লিক কৰি দিয়া তাৰপিছত এস্কেপ কৰি দিয়া বাস ফিনিশ দ্যাটস অল how to insert beam in Staadpro means add beam বুলি কোৱা হয় so এটা next আমি এটা add beam কৰিলো so আমাৰ next কি থাকিলে so support এটা next আমাৰ কি থাকিব supporter আগত আমাৰ properties থাকিব ঠিক আছে so এটা beamত আমি properties put কৰিব লাগে so beam properties আমাৰ কি থাকিব so এটা beam properties এর কাৰণে তুমি কি কৰিম আমি কি কৰিম আমি ফার্স্ট এটা কি আছিল আমাৰ এটা আমাৰ পেজ কন্টেন্ট কন্ট্রোল বার আছে এটা আমার পেজ কন্ট্রোল বার আছে হয় না সেটা আমার পেজ কন্ট্রোল বার কি কৰিম এটা ফার্স্ট আমি জেনারেলত আহিম জেনারেলৰ পিছত গো টু জেনারেল তাৰপিছত গো টু প্ৰপাৰ্টিজ ঠিক আছে তাৰ আগতে সোৱা তোমালোকে আমাৰ নোট গিটা গায়ব হৈ গৈছে হৈছে নে আমাৰ নোট গিটা গায়ব হৈ গৈছে সো নোট গিটা আনিব কেনে কি কৰিবা ইয়াতে আহিম আমি সৰি সিম্বলছ এণ্ড লেবেলছত আহিম ক্লিক কৰিবা ইয়াতে নোট পইণ্টছত ক্লিক কৰিবা এপ্লাই কৰিবা ওকে কৰিবা সোৱা আহিব আহিলে ঠিক আছে সো এটা আমি কি কৰিম ডিফাইন কৰিম আমাৰ কি থাকে এটা আমি ডিফাইন কৰিম মানে প্ৰপাৰ্টিজ ডিফাইন কৰিম ঠিক আছে সো হেতু কাৰণে আমি কি কৰিম আমি ফার্স্ট ইয়াতে যাম ডিফাইন অন দেখিছা এটা এইফালে এইটো সাইডে এইটো ইয়াতে ডিফাইন ঠিক আছে এইটো পইণ্ট সো এটা ডিফাইনত আহিম সো ডিফাইনত এটা যেটা ক্লিক কৰিম সো ডিফাইনত ক্লিক কৰাৰ লগে লগে সোৱা তোমালোকে এটা কৰিব সাৰ্কুলাৰ নে ৰেক্টেংগল ম্যাক্সিমাম বিম তোমাৰ ৰেক্টেংগল থাকে ঠিক আছে সাৰ্কুলাৰ যদি ক'বা দিয়া তেনেহলে ইয়াৰ ভ্যালুটো 0.35 হয় নোট কৰি লবা আৰু ৰেক্টেংগল হলে তোমালোকৰ ইয়াতে ফার্স্ট এইটো ৱাইডি আৰু জেডি দেখিছা ৱাইডি মানে লংগাৰ স্পান নোট কৰি লবা ৱাইডি মানে লংগাৰ স্পান সো লংগাৰ স্পানৰ ভ্যালু আমাৰ কিমান হ'ব 0.35 আৰু শৰ্টাৰ জেডি ভ্যালু 0.30 হল সো এটা চোৱা এইটো যেতিয়া আৰু এইটো আমাৰ মেটেৰিয়েলটো কংক্ৰিট থাকিব এটা যেতিয়া মই এড কৰিম ৰাইট হ্যান্ড সাইডে ইয়াতে চাবা ৰাইট হ্যান্ড সাইডে ইয়াতে চাবা ইয়াতে তোমাৰ বিমৰ মেটেৰিয়েলটো আহি যাব শো হৈ যাব সো এটা যেতিয়া মই এড কৰি দিলো চোৱা শো হল নে তাৰপিছত এইটো কাটি দিবা সো এটা কি কৰিম আমাৰ এই গোটেই বিমটোত আমি এড কৰিব বিচাৰিছো সো এইটো সিলেক্ট কৰিবা তাৰপিছত তোমালোকে বিম কাৰ্সৰ ল'বা ইয়াতে কাৰ্সৰ পেনেলতে তাৰপিছত কাৰ্সৰ টুলবাৰতে তাৰপিছত এইটো গোটেই ফ্ৰেমটোৰ ভিতৰত লৈ আহিবা গোটেই বিমটো সিলেক্ট হ'ল তাৰপিছত এছাইন টু সিলেক্টেড বিম এছাইন কৰি দিবা দেন ইয়েস হ'ল চোৱা গোটেই বিমটোত মেটেৰিয়েল আহি গ'ল নে R1 সো আজি আমি শিকিলো বিম এড বিম কেনেকৈ কৰে আৰু বিম মেটেৰিয়েল বিম প্ৰপাৰ্টিজ কেনেকৈ পুট কৰে কংক্ৰিট মেটেৰিয়েল ঠিক আছে আৰু আমাৰ নোটছবোৰ যদি এবসেন্ট থাকে আমি কেনেকৈ আনিব পাৰোঁ সো আশা কৰিছো তোমালোকে ভিডিওটো বুজি পালা আৰু তোমালোকে ভিডিওটো বুজি পাইছা যদি লাইক শেয়াৰ সাবস্ক্ৰাইব কৰি দিবা আৰু তোমালোকৰ যদি কিবা এনি ডাউট থাকে কমেন্ট কৰিবা আৰু মোৰ ইনষ্টাগ্ৰাম একাউণ্টটো তোমাৰ চাগে ফ্লেশ হৈ আছে তাতে তোমালোকৰ জবৰ ৰিলেটেড সামথিং কিবা কোৱেৰিজ আছে বা তোমালোকে ক'ৰবাত জব পোৰ্টেলছ তোমালোকে চাব বিচাৰিছা তো তাতে তোমালোকে এপ্লাই কৰিব পাৰিবা সো আজিলৈ এইখিনিয়ে থাকিলে সো থ্যাংক ইউ